So hey there, this is Kunal Bhuyan and welcome to your own channel, The Kunal Bhuyan. So basically বহুত বেছি ঠাণ্ডা পৰিছে একদম অৱস্থা পাতি বেয়া হৈ গৈছে ইয়াত এতিয়া এই ঠাণ্ডা সময়খিনিতে যদি অকণ পইচা পাতি ঘটিবলৈ পাৰা তেতিয়াহ'লে কেনেকুৱা লাগিব মজা লাগিব নহয় ন চ' বেচিকেলি যদি সেইটো পইচা যদি আইনাৰত নহয় পেলাই যদি ডলাৰ্ছত হয় তেতিয়াহ'লে আৰু বেছি মজা লাগিব হয়নে চ' আজি এই ভিডিঅ'টোত মই এনেকুৱা এটা ৱেবছাইটৰ নাম ক'বলৈ গৈ আছোঁ এনেকুৱা এটা ৱেবছাইট তোমালোকক দেখাবলৈ গৈ আছোঁ যোনটো ধৰা বহুত টাইমৰ পৰা মানে ৰান হৈ আছিল বহুত টাইমতে মাৰ্কেটত আছিলে কিন্তু বহুত মানুহে সেইটো কথা নাজানে মই আজি গম পাই পেলাই মই ভাবিছোঁ যে এই ৱেবছাইটটো মই তোমালোকৰ লগত মানে শ্বেয়াৰ কৰিব লাগে কাৰণ কি বহুত এটা বেনিফিচিয়েল ৱেবছাইট হয় আৰু মই এনেকুৱা বস্তু নহয় যে মানে এনেকুৱা বস্তু মই মানে ৰিচাৰ্চ নকৰাকৈ তোমালোকৰ আগত বা ধৰা এই ইউটিউব চেনেলটোত মানে কেতিয়াও মই তেনেকুৱা ভিডিঅ' নিদিওঁ মই প্ৰথমত নিজে ৰিচাৰ্চ কৰি লওঁ যে বস্তুটোৰ পৰা মানে বেনিফিট হ'ব নে নহয় মানে মানুহৰ বেনিফিট হৈছে নে নহয় বা মোৰ নিজৰ কিবা বেনিফিট হৈছে নে নহয় তাৰপিছতে মই কিবা এটা মানে ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ ইয়াত চ' ভিডিঅ'টো বেচিকেলি বহুত বেছি বেনিফিচিয়েল হ'বলৈ গৈ আছে বহুত বেছি ভেলুৱেবল হ'বলৈ গৈ আছে চ' তোমালোক যদি প্ৰথমবাৰ আহিছে চেনেলটো দেন ছাবস্ক্ৰাইব কৰি দিয়া চাইডত ছাবস্ক্ৰাইবৰ বাটন এটা আছে সেইটো প্ৰেছ কৰি দিয়া কাৰণ কি এনেকুৱা বহুত ভেলুৱেবল ইনফৰমেশ্যন মই চেনেলটোত আনি থাকোঁ হ'বলৈ পাৰে মানে কেতিয়াবা কমকে ভিডিঅ'ছ আনো মই কিন্তু ধৰা বহুত যেতিয়া আনো মই ভিডিঅ'ছ সেইটো মানে বহুত বেছি বেনিফিচিয়েল ভিডিঅ'ছ হয় ঠিক আছে চ' বেছি একো দেৰি নোহোৱাকৈ আমি ৱেবছাইটটো চাওঁ যে ৱেবছাইটটো হয় কি আৰু তোমালোকে কেনেকে মানে ধৰা পইচা পাতি এইটোৰ পৰা ঘটিবলৈ পাৰা ঠিক আছে চ' যোনটো ৱেবছাইটৰ নাম হৈছে সেইটো হৈছে ৱাই চেন্স চ' বহুত মানুহে চাগে শুনিব পাৰা নুশুনিব পাৰা মই নাজানো বহুত এটা মানে ধৰা পুৰণা ৱেবছাইট হয় কিন্তু মই যেনেকৈ ক'লো যে মানুহ বহুত আনৱেৰ আছিলে এই ৱেবছাইটটোৰ কথা মই আজিয়ে গম পালো আৰু আজি মই তোমালোকৰ আগত এই ভিডিঅ'টো আনি আছো আৰু বাই দ্য ৱে চবতছে আগত মই তোমালোকক কৈ দিবলৈ বিচাৰো আগবঢ়া আগত ভেৰি ভেৰি হেপী নিউ ইয়াৰ চ' নতুন বছৰত সোমালে মই আশা কৰিছো যে তোমালোকে যিমানে ভিডিঅ'টো চাই আছা তোমালোকৰ যাতে যিমান সপোন আছে যিমান গ'লছ আছে এই বছৰটোত যাতে তোমালোকে পূৰা কৰিবলৈ পাৰা আৰু যাতে একদম ডাঙৰ কৰি দিয়া মানে ডাঙৰ খেলি দিয়া আৰু গোটেই বছৰটো ঠিক আছে চ' বেচিকেলি এটা আগবাঢ়ো চ' এই যোনটো ৱেবছাইট আছে এইটো মই আগতে ডিছক্লেমাৰ এটা দি যাওঁ যে ইয়াত যোনবিলাক মানে ৱেবছাইট ঠিক আছে স্পেচিয়েলি মই যোনবিলাক ৱেবছাইটৰ নাম ক'ম সেইবিলাক এজ এ ইনকাম চ'ৰ্চ মানে প্ৰাইমেৰী ইনকাম চ'ৰ্চ নল'বা তোমালোকে ঠিক আছে যোনবিলাক ৱেবছাইটৰ কথা কওঁ এতিয়া যোনবিলাক মানে স্কিলছৰ ওপৰত মই ভিডিঅ' জানো যেনেকৈ মই গ্ৰাফিক ডিজাইনিঙৰ ওপৰত ভিডিঅ' আনিলোঁ কেনভাৰ ওপৰত ভিডিঅ' আনিলোঁ সেইবিলাক এনেকুৱা এটা স্কিল হয় যোনটো তোমালোকৰ লগত লাইফ লং থাকিব ঠিক আছে তোমালোকে এবাৰ শিকিবা সেইটো একদম ভালকে শিকিবা লাইফ লং মানে সেইটো তোমালোকৰ কাৰণে ৰেভিনিউ আনি দি থাকিব মানে তোমালোকক ইনকাম আনি দি থাকিব চ' সেইবিলাকৰ ওপৰত তোমালোকে নিজৰ ফিউচাৰটো ভাবিবলৈ পাৰা বা কেৰিয়াৰটোৰ কথা ভাবিবলৈ পাৰা কিন্তু যেনেবিলাক মানে ৱেবছাইট মই আনিম ইয়াত ৱেবছাইটটো তোমালোকে এজ এ প্ৰাইমেৰী ইনকাম চ'ৰ্চ নহয় বাট এটা চাইড ইনকাম চ'ৰ্চৰ মতে চাবা মানে ঠিক আছে এইবিলাক মানে কোনো পাৰ্মানেণ্ট নহয় যে গোটেই লাইফটো তোমালোকে যদি ৱেবছাইটৰ ওপৰত চলাবলৈ যোৱা সেইটো মানে কোনো চাইডৰ পৰা নহয় তোমালোক যদি এতিয়া এজন ষ্টুডেণ্ট হয় বা হাউচ ৱাইফ হয় বা যদি ধৰা একো কাম নকৰা পঢ়া শুনা হৈ গ'ল কমপ্লিট হৈ গ'ল গ্ৰেজুৱেশ্যন হৈ গ'ল একো কাম কৰা নাই চ' তোমালোকৰ কাৰণে মানে এইটো ৱেবছাইট একদম ভাল মান হ'বলৈ পাৰিব আৰু এনেকুৱা বহুত ৱেবছাইট আছে যোনবিলাক মই আগলৈ আনিম চ' সেইবিলাক ৱেবছাইটৰ থ্ৰুদি তোমালোকে এটা চাইড ইনকাম কৰিবলৈ পাৰিবা ঠিক আছে আৰু মই এনেকুৱা ৱেবছাইট আনো যোনবিলাকৰ থ্ৰুদি ধৰা তোমালোকে 20 টকা 25 টকাহে ঘটিবা মই এনেকুৱা ৱেবছাইট আনিও যোনবিলাক মানে ধৰা তোমালোকক ডলাৰ্ছত মানে কামানি কৰিবলৈ পাৰা তোমালোকে ঠিক আছে ডলাৰ্ছত কামানি কৰিবলৈ পাৰা বা ধৰা মিনিমাম মানে ধৰা 5 to 10,000 ৰুপিজ মান্থলি তোমালোকে ইনকাম কৰিবলৈ পাৰা ঠিক আছে চ' তেনেকুৱা ধৰণৰ মই ৱেবছাইট আনিম 20 টকা 25 টকা নামৰ মানে সেইবিলাক ৱেবছাইট মই নানো ইয়াত ঠিক আছে চ' এতিয়া বেছি দেৰি নোহোৱাকৈ লেটছ মানে আগবাঢ়ো ৱেবছাইটটো চ' ৱেবছাইটটোৰ নাম হৈছে ৱাই চেন্স তোমালোকে চাবলৈ পাৰা গুগলত গৈ পেলাই ৱাই চেন্স বুলি মাৰিবা এইটো তোমালোকৰ একদম টপতে আহি যাব চ' ইয়াত মই প্ৰথমত নিজৰ তোমালোকে চাবলৈ পাৰা মই ইনকাম চ'ৰ্চ কেইটা তোমালোকক দেখাই দিবা ঠিক আছে চ' প্ৰথমতো আছে পেইড চাৰ্ভিচ ইয়াত তোমালোকে তিনিটা দেখা পাই আছা পেইড চাৰ্ভিচ বহুতখিনি মানে তোমালোকৰ ৱেবছাইট কিছুমান আছে ইণ্ডিয়ান যোনবিলাক মানে চাৰ্ভিচবিলাক ফেক হয় চাৰ্ভেবিলাক কৰিবলৈ দিয়ে তোমালোকক কিবা কিবি তাৰপৰা ধৰা পইচা পাতি ইনকাম নহয় এনেই টাইমটো ৱেষ্ট হৈ যোৱা কিন্তু ইয়াত তোমালোকে চাৰ্ভে কৰিলে ইয়াৰ পৰা ধৰা পইচা ঘটিবলৈ পাৰা তাৰপিছত ইয়াত তোমালোকৰ কেছ অফাৰ কিছুমান আছে গেট পেড ফৰ ট্ৰাইং নিউ প্ৰডাক্টছ এণ্ড চাৰ্ভিচেছ ডাউনলোডিং এপছ চাইনিং ৱেবছাইটছ ৱাচিং ভিডিঅ'ছ এণ্ড মোৰ এইবিলাক যদি তোমালোকে প্ৰডাক্ট চাৰ্ভিচেছবিলাক তেওঁলোকৰ ইউজ কৰা তেতিয়াহ'লে তাৰ পৰা তোমালোকে কেছ অফাৰ্ছ কিছুমান পাবা আৰু মেইন যোনটো ইয়াত যোনটো হেৰি হয় যোনটো ইনকাম চ'ৰ্চ হয় যিটো থ্ৰুদি মানে যোনবিলাক মই যিমানখিনি মানে ৰিচাৰ্চ কৰিলোঁ সিমানখিনি মানে মানুহে যিমানখিনি টকা ঘটিছে মানুহে কোটি টকাও ঘটিছে ঠিক আছে মই মানে ফুটামি কৰি থকা নাই মানুহে কোটি টকাও ঘটিছে ইয়াৰ পৰা মানে কি $100,000 ওপৰত মানে পইচা ঘটিছে মানে অভাৰ দ্য টাইম আৰু ক'বলৈ গ'লে 3 বছৰ 4 বছৰ 5 বছৰ টাইমত মানে স্পেনত তোমাৰ প্ৰায় মানে 1 কোটি টকাৰ ওপৰত মানে এই ৱেবছাইটটোৰ পৰাই ঘটিছে ঠিক আছে তেনেকুৱা এক্সাম্পল মোৰ তাত আছে ঠিক আছে চ' বেচিকেলি ৰেফাৰেলছটো মানে চবতছে বেছি মেইন ইনকাম হয় এই ৰেফাৰেলটো যদি তোমাৰ এই ৱেবছাইটটো যদি তোমালোকে নিজৰ ধৰা লগক ৰেফাৰ কৰা বা ধৰা নিজৰ অডিয়েঞ্চক ৰেফাৰ কৰা তেতিয়াহ'লে তাৰ পৰা মানে তোমালোকক কমিশ্যন আহিব ইউ উইল আৰ্ণ আপ টু 30% অফ হোৱাট ইয়ৰ ৰেফাৰেলছ মেক ঠিক আছে মানে কি তোমালোকে ৰেফাৰ কৰিবা তেতিয়ানো তোমালোকে পইচা পাবাই কিন্তু যেনেকে তোমালোকৰ ৰেফাৰেলছে মানে গৈ পেলাই বেলেগ ৰেফাৰেলছ কৰিব সেইটো পৰা তোমালোকক মানে একো কৰিবলৈ নালাগে তোমালোকৰ ইনকাম এটা জেনেৰেট হৈ থাকিব মানে কি ধৰা ভাবি পেলাই থৈ দিয়া তোমালোকৰ যদি ধৰা 5জন মান লগৰ আছে ঠিক আছে 5জন লগৰে যদি তোমালোকৰ তেনেকে ধৰা তুমি যদি 5জন লগৰ ৰেফাৰ কৰি দিলা এতিয়া তেওঁলোকে যদি নিজৰ ৰেফাৰেলছত কাম কৰি আছে তেওঁলোকে যদি সেইটো এপ আগবঢ়াই আছে তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে আপ টু 30% মানে কি $10 মানি লোৱা $10 যদি তোমালোকে 30% বা তেতিয়াহ'লে $3 হৈ যায় ঠিক আছে চ' $3 কে মানে 5জনৰ পৰা মানে ধৰা তোমালোকৰ 5 3 কিমান হৈ গ'ল $15
ৰাইট $15 মানে মান্থলি মানে তোমাৰ সেইটো এনেই আহি আছে ঠিক আছে এতিয়া নাম্বাৰটো যেতিয়া বাঢ়ি বাঢ়ি গৈ থাকিব তোমালোকে ডলাৰ্ছৰ যিটো বস্তু হয় সেইটো বাঢ়ি বাঢ়ি পেলাই গৈ থাকিব এতিয়া তেওঁলোকৰ কিছুমান পাৰ্চেণ্টেজ আছে যে এজন ৰেফাৰ কৰিলে tier 1 tier 2 tier 3 মানে চিটিজ লৈ পেলাই কিবা কথা আছে চ' US কৰিলেতো না বহুত বেছি ডলাৰ্ছ পাবা কিন্তু ইণ্ডিয়াৰ কথা যদি ক'বলৈ যাওঁ কিবা 10 চেণ্টছ 30 চেণ্টছ আপ টু 50 চেণ্টছ ঠিক আছে $1 তেনেকুৱা মানে ইয়াত পাবলৈ পাৰা ঠিক আছে চ' এতিয়া বস্তুটো বহুত বেছি বেনিফিচিয়েল হয় মই তোমালোকক দেখাই আছো কেনেকে কি ক'ত কৰিবলৈ লাগে চ' প্ৰথমত মই যদি ইয়াত তোমালোকৰ হেৰি কৰিবলৈ যাওঁ মই প্ৰথম লগ ইনটো ইয়াত কৰি লওঁ চ' মই ইয়াত ইমেইল এড্ৰেছ আৰু পাছৱৰ্ডটো মাৰি দিলোঁ চ' ইয়াত মই এতিয়া জইন নাও কৰিম জইন নাও কৰাৰ পিছত ইয়াত মোৰ নাম চাম এনেকৈ দিবলৈ দি আছে ঠিক আছে চ' এইটো মই ছেভ কৰি পেলাই থৈ দিবলৈ পাওঁ একো ডাঙৰ কথা নহয় চ' ইয়াত মই প্ৰথমত নিজৰ নাম চাম দি দিওঁ নাম দিলোঁ এইটো কুণাল ইয়াত দিলোঁ মই ভূঞান ইয়াত নেক্সট ষ্টেপ যদি মই কৰি দিবলৈ যাওঁ ইউজাৰ নেম এটা ভূঞা কুণাল নিজৰ ইমেইল এড্ৰেছটো আহি গৈছে সেইটো তোমালোকে কৰি দিবলৈ পাৰা কমপ্লিট কৰি দিবলৈ পাৰা কমপ্লিট কৰি দিয়াৰ পিছত এটলিষ্ট মানে ধৰা নাই ইউজাৰ নেম এটা ভালকৈ দিবলৈ লাগিব ইউজাৰ নেমটো কি দিবলৈ পাৰোঁ ধৰা এনেকৈ কুণাল দি পেলাই 4321 ঠিক আছে কুণাল 4321 তেনেকৈ দি দিলোঁ ঠিক আছে চ' ইউ আৰ অল ছেট থেংক ইউ ফৰ আপডেটিং ইউৰ ডিটেইলছ এতিয়া লাহে লাহে বস্তুটো আহিব ইয়াত চ' এইটো তোমালোকৰ যোনটো আমাৰ ডেছবৰ্ড হয় সেইটো তোমালোকৰ সন্মুখত মই অ'পেন কৰি দিলোঁ মোৰ ডেছবৰ্ডটো ওলাই গ'ল ইয়াত ভেলিডেশ্যন লিংক হেজ টু চেণ্ড টু ইয়ৰ ইমেইল এড্ৰেছ ভূঞা কুণাল ইউ মাষ্ট ক্লিক দিছ লিংক টু এক্টিভেট ইয়ৰ একাউণ্ট ঠিক আছে চ' ইয়াত এক্টিভেশ্যন লিংক এটা গৈছে মোৰ একাউণ্টলৈ চ' সেইটো যদি মই ইয়াত চাবলৈ যাওঁ সেইটো যদি ইয়াৰ পৰা যদি ধৰা মই ইয়াৰ পৰা কৰি দিবলৈ পাৰোঁ মোৰ ফোনৰ পৰাই মই কৰি দি আছোঁ বস্তুটো চ' ইয়াত চাবলৈ পাৰা যোনটো ওপৰত মানে হেৰিটো আহি আছিলে মই মেইলটোত গৈ পেলাই মোৰ যিটো মেইল আহিছিলে সেইটোৰ পৰা মই ভেৰিফাই কৰি দিলোঁ মোৰ একাউণ্টটো চ' ইয়াত ধুনীয়াকৈ চোৱা এতিয়া বস্তুবিলাক কি ক'ত আছে পেইড চাৰ্ভিচ কেছ অফাৰ ৰেফাৰেলছ এড অন ঠিক আছে বা তাৰপিছত হেল্প ফৰাম এইবিলাক আছে বস্তুবিলাক চ' ইয়াত চাবলৈ পাৰা তোমালোকে যিটো মেইন ডেছবৰ্ড হয় ঠিক আছে তোমালোকৰ ইউজাৰ নেমটো ইউজাৰ আইডিটো ইয়াত ওলাই গ'ল মোৰ নামটো ওলাই গ'ল ইমেইল এড্ৰেছটো ওলাই গ'ল ইয়াত মানে ধৰা ডেটটো অলপমান ভুল হৈ আছে সেইবিলাক মানে ভুল হৈ আছে চৰি মেম্বাৰ চেঞ্জ মানে মই আজি যোনটো কৈছোঁ মই ভাবিছোঁ ডেট অফ বাৰ্থ নেকি এইটো তেতিয়াহ'লে এফিলিয়েট লিংকটো এই পাৰ্টিকুলাৰ লিংকটো দি যোনে জইন কৰিব তোমাক ঠিক আছে এই পাৰ্টিকুলাৰ লিংকটো দি যোনে জইন কৰিব বা ৱেবছাইটটোত আহিব তেওঁলোকৰ ফৰ্মেলিটিছবিলাক কৰি পেলাই যদি তেওঁলোকে আগবঢ়াই বস্তুটো তেনেহ'লে তোমালোকৰ ডলাৰ্ছবিলাক মানে আহি যাব ইয়াত ঠিক আছে চব দেখিছা চব বস্তু ইয়াত ডলাৰ্ছত হয় লাইফ টাইম টোটেলটো তোমাৰ ইয়াত ওলাই আছে পেণ্ডিং ক্ৰেডিটছ এভেইলেবল বেলেঞ্চ ঠিক আছে চব বস্তুবিলাক মানে ইয়াত ওলাই আছে ইয়াত যদি মই দিওঁ তেতিয়াহ'লে হাউ উইল আই গেট পেড ইয়াত ধুনীয়াকৈ বস্তু এটা দেখা পোৱা আছে যে তোমালোকে পেড মানে কি ধৰা পেড কেনেকুৱা হ'ব বা পইচা পাতি কেনেকৈ পাবা your earnings will be sent by your method of choice provided conditions as made on the below your cash out will be entered in the pending queue to be processed 10 will be order and take up to 10 business days to process মানে কি 10 দিন হ'বলৈ পাৰে 10 দিনৰ পৰা 15 দিনৰ ভিতৰত তোমালোকৰ যোনটো পে আউট হয় সেইটো মানে তোমালোকৰ বেংক একাউণ্টত আহি যাব ঠিক আছে ইট মে ডিপেণ্ডিং অন দ্য মেনি চাৰ্কমষ্টেঞ্চেছ অল দ্যাট ৰিকুৱেষ্ট এ কেছ আউট মে বি ডিলেড আপ টু 15 days মই যিহেতু ক'লো সেইটো বস্তুৱে হয় in order to protect the integrity of our system members from North America US and certificate are required to have their postal address verified cash out এইবিলাক বস্তু ঠিক আছে চ' USA আৰু কেনেডা বা যোন আছে তেওঁলোকে পে'পালৰ থ্ৰু দি কৰিবলৈ লাগিব চ' ইয়াত তোমালোকে চাবলৈ পাৰা ৰিকুৱাৰমেণ্টছ কমপ্লিট ইয়ৰ চেকলিষ্ট এণ্ড আৰ্ণ এ বনাছ বুলি ওলোৱা হৈ আছে চ' ইয়াত চাৰ্ভিচ আছে অফাৰ্ছ আছে এড অন আছে ষ্ট্ৰিক আছে এইটোত যদি মই চাৰ্ভিচটোত যদি তোমাক ক্লিক কৰি দিওঁ চাৰ্ভিচটো তোমালোকে চাবলৈ পাৰা ইয়াত কিছুমান চাৰ্ভিচ ওলাব সেই চাৰ্ভিচখিনি যদি যেতিয়া মই পূৰা কৰি দিম তেতিয়া মানে ধৰা 0.25 চেণ্টছ মানে মই পাই যাম ইয়াত ঠিক আছে 0.25 চেণ্টছ মানে পাই যাম ইয়াত বহুত কেইটা হেৰি আছে দেখা পাই আছা এই চাৰ্ভেটোত মানে 14 মিনিটৰ পিছত এই চাৰ্ভেটো আহিব তাত মই $4 পাই যাম এক ঝটকাতে ঠিক আছে বাকী ইয়াত মানে $3 আছে চ' ইয়াত বস্তুবিলাক মানে যেতিয়া যেনেকৈ তোমালোকে কৰি গৈ থাকিবা তেনেকৈ মানে তোমালোকৰ বস্তু মানে আহি থাকিব ঠিক আছে চ' এইটো থ্ৰু দি তোমালোকৰ এটা হৈ গ'ল তাৰপিছত যোনটো মই ক'লো তোমালোকৰ বস্তুটো এফিলিয়েটছৰ থ্ৰু দি যেতিয়া মানে বস্তুটো পাবা এফিলিয়েটৰ থ্ৰু দি মানে বস্তুবিলাক কৰিবলৈ পাৰিবা ঠিক আছে চ' এফিলিয়েটত চবতছে মানে মোটা পইচাটো যোনটো হৈছে তোমালোকৰ এফিলিয়েটৰ থ্ৰু দি আহিব বস্তুবিলাক ঠিক আছে চ' এফিলিয়েট তোমালোকে যিমান কৰিবলৈ পাৰা কাৰণ কি এইটো একো ডাঙৰ কথা নহয় তোমালোকৰ কণ্টেক্ট লিষ্টত তোমালোকে চাবা বহুত তেনেকুৱা মানুহ আছে যোনে ধৰা এনেই বহি আছে বা ধৰা কিবা এটা কৰিবলৈ বিচাৰিছে তেওঁলোকক যদি তোমালোকে লিংকটো দি দিয়া কাৰণ কি এইটোত মানে কোনো মানে এজ গেপ নাই তোমালোকে যাকে দিয়া তেওঁলোকে একাউণ্টটো খালি চিম্পলি অ'পেন কৰিব অ'পেন কৰিলে তোমালোকৰ তাত বোনাছ এটা আহিব তেওঁলোকে আগলৈ হেৰি কৰিলে তেওঁলোকেও বেনিফিট হ'ব তাৰপৰা আগলৈ গৈ থাকিলে যিমান মানে বস্তুটো গৈ থাকে চ' এইটোৱে এটা মানে ধৰা কমপ্লিট ৱেবছাইট হয় যিটো থ্ৰু দি তোমালোকে আৰ্নিং মানে ধুনীয়াকৈ একদম কৰিবলৈ পাৰা ঠিক আছে বহুত মানে বেনিফিচিয়েল এটা ৱেবছাইট হয় তোমালোকে ইউজ কৰিবলৈ পাৰা ইউজ কৰি চাবলৈ পাৰা আৰু বেনিফিট অবভিয়াছলি পাবা কাৰণ কি বহুত মানুহে বেনিফিট পাইছে তোমালোকে নোপোৱা একো কথাই নাই খালি দিনটোত মানে
মানে বেছি সময় তোমালোকে নিদিলেও হয়, দিনটোত যদি প্ৰায় যদি এঘণ্টা এটাও দিয়া ইয়াত ছাৰ্ভেখিনি কমপ্লিট কৰা বা ধৰা এফিলিয়েট মাৰ্কেটিংটো কৰা ভালকে, ঠিক আছে, তোমালোকৰ কিবা ব্লগ পষ্ট আছে তাত গৈ পেলাই তোমালোকৰ এফিলিয়েট লিংকটো দি দিয়া, কোৰা বুলি এটা প্লেটফৰ্ম আছে তাত গৈ পেলাই নিজৰ এফিলিয়েট লিংকটো দি দিয়া, ইউটিউবৰ এনেকৈ মই যেনেকৈ ভিডিঅ' এটা বনাই আছোঁ তেনেকৈ ভিডিঅ' এটা দি দিয়া, আৰু ঠিক আছে। চ' এতিয়া তোমালোকে যদি এইটো কৰিবলৈ বিচাৰা তেতিয়াহ'লে মোৰ লিংকত থ্ৰু দি যাবলৈ পাৰা, মোৰ ভাল হ'ব, তোমালোকৰ কাৰণে ভাল হ'ব, ৰাইট? চ' সেইটো কৰিবলৈ পাৰা। চ' এইটোৱে আছিল সৰু এটা ভিডিঅ' তোমালোকক বুজালো মই ৱাই চেঞ্চৰ কথা, আৰু এণ্ড আই হোপ যে তোমালোকে বহুত বেছি শিকিবলৈ পালা আৰু এটা মানে বেনিফিট এড হ'ল তোমালোকৰ লাইফত, তোমালোকে কিবা এটা মানে কৰিবলৈ পাৰিবা এইটো থ্ৰু দি। আৰু যিমানখিনি মানে কৰা দিনটোত খালি এঘণ্টা এটা দি পেলাই তোমালোকে ছাৰ্ভিচখিনি এফিলিয়েট প্ৰগ্ৰামখিনি যেনেকৈ কৰা, আৰু সেইটো থ্ৰু দি মানে ধৰা ভাল পইচা এটা মানে ঘটিবলৈ পাৰা তোমালোকে মাহেকীয়া, ঠিক আছে। চ' এইটো আছিল সৰু এটা ভিডিঅ', আই হোপ যে তোমালোকে বেনিফিট পালা। চ' লাইক কৰি দিবা ভিডিঅ'টো, শ্বেয়াৰ কৰি দিয়া নিজৰ লগৰৰ লগত, যাতে তেওঁলোকেও বেনিফিট পাওক, তেওঁলোকেও যাতে টকা পইচা ঘটিবলৈ পাৰক, ডলাৰ্ছত ঘটিবলৈ পাৰক, আৰু ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো যদি প্ৰথমবাৰ আহিছা, এনেকুৱা আৰু বহুত বেনিফিচিয়েল কণ্টেন্ট আহিবলৈ বাকী আছে। এণ্ড বাকী show love and support and let's grow awesomely.